child rights. কিনে আহি যাব তুমি কোন ডিস্ট্রিক্টৰ পৰা তোমাৰ স্কুলখন কোন ডিস্ট্রিক্ট সেই ডিস্ট্রিক্টটো তুমি চুজ কৰি ল'বা বা তোমাৰ ডিস্ট্রিক্টটো কোনটো তুমি যে স্কুলত পৰা তোমাৰ স্কুলৰ নাম তোমাৰ ইমেইল আইডি তোমাৰ মোবাইল নাম্বাৰ তুমি কোন ক্লাছত পৰা এই গোটেইখিনি দিছা ইয়াৰ পিছত তোমাৰ যোন স্কুল সেই স্কুলটো কোন ডিষ্ট্ৰিক্টত হয় সেইটো চিলেক্ট কৰিবা
কৰা পিছত ইয়াতে তোমাৰ ফুল এড্ৰেছটো দিবা, যেনিবা তোমাৰ ফুল এড্ৰেছটো যেনেকুৱা ভিলেজ এক্স ৱাই জেড পোষ্ট অফিচ আৰু পিন, এই তিনিটা দিলে হ'ব যিহেতু ডিষ্ট্ৰিক্ট অলৰেডি আছে। আৰু আৰু এটা দিব পাৰা ষ্টেট আসাম বুলি লিখি দিব পাৰা, ষ্টেট আসাম লিখি দি ইয়াত ক্লিক কৰিলে, ষ্টাৰ্ট কুইজত ক্লিক কৰিলে তোমালোকে সেই দহটা কুৱেশ্যন পাই যাবা। সেই দহটা কুৱেশ্যনৰ এনচাৰ দি ছাবমিট কৰি দিবা, তোমালোকে এটা চাৰ্টিফিকেট পাবা। হ'ব, ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে। আৰু যদি প্ৰথমবাৰৰ বাবে তোমালোকে ভিডিঅ'টো চাই আছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে। ধন্যবাদ।